গৈ আছোঁ লখিমপুৰলৈ, এখন লেপটপ কিনিম বুলি ভাবিছোঁ। লেপটপ বা ডেস্কটপ কিবা এটা কিনিম, চাই লওঁ কি কিনো, আপোনালোকক জনাই আছোঁ। ঠিক আছে, গৈ লখিমপুৰত দেখাই আছোঁ, এইটো অনলি ফৰ ইউটিউব মানে। এক নম্বৰটো এ টি এমত সোমালেও পইচা একদম নীল, পূৰা জিৰ' চাওঁ। এতিয়া আগত গৈ এ টি এমত পইচা ওলায় নে নোলায়, যদি নোলায় আৰু কিনা নহ'ব, চাই লওঁ নে কি। গুগল পে' আছে, যদি পে'মেণ্ট কৰিব পাৰোঁ ল'ম, যদি আৰু পইচা নহয় বাদ দিয়ক আৰু। ঠিক আছে, আগত গৈ চাই লওঁ, আৰু কেইবাটাও আছে এ টি এম। ঠিক আছে, বাইকত ভৰাই ল'লোঁ তেল, কিন্তু মোৰ হাতত পইচা নাই, সেইকাৰণে দাদাৰ পইচাৰে ভৰাইছোঁ। এতিয়া চাই লওঁ লখিমপুৰত গৈ কি হয়। এডিটিঙৰ কাম চলি আছে, এইটো যিটো ব্লগ চাই আছে সেইটো ব্লগ এডিটিং হৈ আছে। কি হৈ গ'ল, মই গ'লোঁ, গৈ তাত যিমানবোৰ ৰেকৰ্ডিং কৰিলোঁ চব ৰেকৰ্ডিং কৰিলোঁ। আজি লখিমপুৰত অলপমান চেকিঙো চলি আছিলে পুলিচৰ, সেইবিলাকো ৰেকৰ্ডিং কৰিছিলোঁ, কিন্তু এটা প্ৰব্লেম হৈ গ'ল। প্ৰব্লেমটো হৈছে এনেকুৱা ধৰণৰ যে মই যিমানবোৰ বস্তু ৰেকৰ্ডিং কৰিলোঁ টোটেলি এনেই গ'ল, কাৰণ মোৰ মেমৰি হৈ গ'ল ফুল আৰু মই একো ৰেকৰ্ডিং কৰিব নোৱাৰিলোঁ। তাৰপাছত আহি মই চালোঁ যে মোৰ মেমৰি ফুল, মাথা মোৰ গৰম হৈ গ'ল। গতিকে যি কি নহওক, যিমানটো চালে এইটো ব্লগটো হয়তো এনজয় কৰিলে। এতিয়া মই কিনিলোঁ, এইটোৱে হৈছে ডেস্কটপ, মই নিকিনিলোঁ লেপটপ, কিনিলোঁ এটা ডেস্কটপ কিছুমান প্ৰব্লেম মানে কাৰণে। গতিকে এতিয়া চাওঁ হওক ডেস্কটপটো কেনেকুৱা কি ধৰণৰ কথা অলপমান দেখাই দিওঁ। ঠিক আছে, এটা চাই থাকক ব্লগটো। অঁ, আৰু এটা কথা, যদি ভিডিঅ'টো ভাল লাগিছে এইখিনিতে লাইক এটা কৰি দিয়ক ভিডিঅ'টোত, আৰু এইখিনিলৈকে যদি ভিডিঅ'টো চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আজিলৈ বাই বাই, পুনৰ এটা ভাল ব্লগত লগ পাম। আজি এইটো বৰিং ব্লগ, হ'লো ৰাখি দিয়ক।